নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পাৰিলে মোৰ পায়েল দীপক চেনেলটোলৈ স্বাগতম জনাই এটি নতুন কাহিনী লৈ আহিছোঁ। আৰু আজিৰ কাহিনীটো হৈছে সমকামী স্বামী। অসহায় পত্নীয়ে এতিয়া কি কৰিব, কাক ক'ব? এতিয়া হওক আমি আজিৰ কাহিনীটো শুনো। কাৰবীয়ে যেতিয়া নিজৰ ঘৰৰ কাম বন শেষ কৰি ঘৰৰ চাদৰ ওপৰলৈ যায়, তেতিয়া তাই কিবা কথাত মগ্ন হৈ পৰে আৰু সেয়া তাই গমকে নাপায়। তাই প্ৰতিটো সময়ত কিবা নহয় কিবা ভাবি থাকে। তাইক কোনোবাই মাতিলেও তাই ক'ব নোৱাৰা হৈ থাকে। যেনেদৰে তাইৰ শৰীৰটো ঘৰত আছে, মনটো আন ক'ৰবাত। এদিনাখন কাৰবীয়ে নিজৰ ঘৰৰ সকলো কাম কাজ শেষ কৰি ঘৰৰ ওপৰতেই বহি আছিল। সেই সময়ত তাইৰ শাহুৱেকে কাৰবীক 2-3 বাৰ মাত দিলে, কিন্তু তাই একো শুনা নাপালে। কাৰবীয়ে শাহুমাকে কাৰবীৰ কাষলৈ গৈ একেবাৰে খঙত ক'লে, মৰিলা নেকি? ইমান সময়ৰ পৰা মাত দি আছোঁ, তুমি শুনি পোৱা নাই নে? কাৰবীয়ে নিজৰ শাহুমাকৰ এনে খং দেখা পাই অলপ ভয় খালে আৰু ক'লে, অ' মা, কি কৈছিলে? শাহুমাকে ক'লে, তোমাৰ মনটো ক'ত থাকে? যেতিয়াৰ পৰা তুমি এইখন ঘৰলৈ আহিছা, তুমি তেতিয়াৰ পৰাই কেৱল মন মাৰি থাকা। তুমি দিনটো কি ভাবি থাকা? তোমাৰ বেলেগ ভাল পোৱা আছে নেকি? কাৰবীয়ে শাহুমাকৰ মুখৰ পৰা এনে কথা শুনি ভয় খালে আৰু ক'লে, নাই নাই মা, আপুনি এয়া কি কথা কৈছে? তাই শাহুমাকে ক'লে, তেতিয়াহ'লে আৰু মই কি ক'ম? কোনজনী নতুন বোৱাৰী এনেদৰে থাকে? এতিয়া তুমি বিয়া হৈ অহা 2 মাহ হৈছে। তোমাক দেখা পালে এনে লাগে যেন 3-4 বছৰ হৈ গ'ল। তুমি ভালদৰে সাজি কাচি নাথাকা কিয়? কেৱল বলিয়াৰ দৰে থাকা যে? কাৰবীয়ে লাহে কৰি মাতেৰে ক'লে, নহয় মা, এনেই এনেদৰে থাকোঁ। তেতিয়া শাহুমাকে ক'লে, একো নাই যদি যোৱা, চাহ বনোৱাগৈ। চেতিয়ানী ঘূৰি আহিছে। কাৰবী পাকঘৰলৈ গ'ল আৰু চাহ বনাবলৈ ল'লে। চাহ বনাই লৈ যেতিয়া কাৰবীয়ে শাহুমাক আৰু চেতিয়ানী খুৰীলৈ চাহ লৈ আহিল, তেতিয়া চেতিয়ানী খুৰীয়ে কাৰবীৰ শাহুমাকক ক'লে, নব, নতুন বোৱাৰীজনীক ইমান শুকান শুকান লাগিছে, কিবা হৈছে নি? কাৰবীৰ শাহুমাকে তেতিয়া ক'লে, নহয় নহয়, একো হোৱা নাই, বোৱাৰীৰ গাটো অলপ ভাল নহয়। কাষৰে চেতিয়ানী খুৰী ঘৰৰ পৰা যোৱা পাছত কিছু সময়ৰ পাছত কাৰবীৰ স্বামী শুভম অফিচৰ পৰা ঘৰলৈ আহিল। কাৰবীয়ে শুভমক চাহ দিলে আৰু কাৰবীয়ে নিজৰ কোঠালৈ যাবলৈ লওঁতেই কাৰবীৰ শাহুমাকে ক'লে, কাৰবীক বাধা দি ক'লে, অলপ ৰৈ যোৱা, ক'লৈ গৈ আছা? তোমাৰ কথাবোৰ অলপ শুভমেও যাতে গম পায়, তুমি আজিকালি কি কৰি ফুৰা? শুভমে নিজৰ মাকৰ কথা শুনি ক'লে, এয়া মা, আপুনি কি কৈছে? শুভমৰ মাকে ক'লে, অঁ শুভম, মই সঁচা কৈছোঁ, এনে লাগে যেন তোৰ ঘৈণীয়ৰ আন কাৰোবাৰ লগত সম্বন্ধ আছে। শুভমে নিজৰ মাকৰ মুখৰ পৰা এনে কথা শুনা পাই নিজৰ মূৰটো জোৰেৰে ধৰি ল'লে আৰু কাৰবীৰ ফালে চাই ক'লে, কাৰবী, মায়ে কোৱা কথাবোৰ সঁচা নেকি? কাৰবীয়ে ভয়ে ভয়ে ক'লে, শুভম, একো নাই, যদি এনেই কিবা থকা হ'লে মই আপোনাক প্ৰথমেই সকলো কৈ দিলোঁ হয়। তেতিয়া পুনৰ শাহুমাকে ক'লে, যদি এনেই একো নাই, তেতিয়াহ'লে তোমাৰ মনটো ক'ত থাকেগৈ? কাৰবীয়ে নিজৰ শাহুমাকৰ পৰা এনে কথা শুনি কথাটো পাতলাই নিজৰ কোঠালৈ গ'লগৈ। কাৰবীয়ে নিজ কোঠালৈ যোৱাৰ পাছত তাইৰ মনৰ প্ৰশ্নবোৰ শেষ নহৈছিল। কাৰবীয়ে কি চিন্তা কৰি আছিল? তাইৰ মনত যি প্ৰশ্নৰ উদ্ভৱ হৈছিল, কি চলি আছিল তাইৰ মন মগজত, যিটো তাই সকলোৰে পৰা লুকুৱাই ৰাখিছিল? তাইৰ হৃদয়ক কষ্ট দি নিজে বহু কষ্টৰে জীয়াই আছিল। কিয় কাৰবীৰ হাঁহি আনন্দ ভৰা জীৱনটো বিয়াৰ পাছত চেঁচা হৈ পৰিল? আনে বিয়াৰ পাছত এটা নতুন জীৱনৰ আৰম্ভণি কৰে, সুখী হয়, কিন্তু কাৰবী সুখী হ'ব পৰা নাছিল। নিজৰ জীৱনটোত কেৱল কিবা প্ৰকাৰে অতিবাহিত কৰিছিল। এই পৃথিৱী, সমাজ, আনৰ সন্মানৰ বাবে তাই নিজৰ বিবাহিতা জীৱন দায়িত্ব পালন কৰিছিল, কিন্তু কোনেও গম নাপাইছিল কাৰবীৰ মনত কি হৈ আছে। এদিনাখন কাৰবীৰ মাক দেউতাকে কাৰবীক লগ কৰিবলৈ কাৰবীৰ ঘৰলৈ আহিল। কাৰবীৰ মাক দেউতাকৰ লগত তাইৰ ল'ৰালিৰ বান্ধৱী দীপিকাও আহিছিল। কাৰবীয়ে নিজৰ মাক দেউতাক আৰু দীপিকাক দেখা পাই বহু আনন্দিত হ'ল। তেওঁলোকক বহু ভাল ধৰণে আদৰ সাদৰ কৰিলে। কাৰবীৰ মাক দেউতাকে কাৰবীক দেখা পাই বহুত সুখী হ'ল। কাৰবী নিজৰ শহুৰৰ ঘৰখনত বহুত সুখী, কিন্তু কথা অলপ বেলেগ আছিল। কিন্তু কাৰবীয়ে মাক দেউতাকক এয়া অনুভৱ হ'বলৈ নিদিলে যেন তাই মনে মনে কিমান দুখ পাই আছে। কাৰবীৰ মাক দেউতাক যেতিয়া যাবলৈ ওলাল, তেতিয়া কাৰবীয়ে নিজৰ ল'ৰালিৰ বান্ধৱী দীপিকাক ক'লে, দীপিকা, তুমি কেইদিনমান মোৰ ওচৰত থাকি যোৱা না, তুমি থাকিলে মোৰ বহুত ভাল লাগিব, কাৰণ তুমি মোৰ ল'ৰালিৰ বান্ধৱী। দীপিকাই ক'লে, ঠিক আছে, তুমি ইমান কৈছা যেতিয়া মই থাকোঁ, কিন্তু 2 দিনহে থাকিম, অহা সপ্তাহত মোৰ বিয়াৰ নিয়ম কৰিব,
সেইবাবে সোনকালেই যাব লাগিব। বিয়াৰ নিয়ম কৰালেও যোগাৰ কৰিব লাগিব নহয়। কাৰবীয়ে ক'লে, হ'ব, তুমি মোৰ ওচৰত দুদিন থাকিলেও সেয়াই মোৰ বহুত। দীপিকা কাৰবী ঘৰতে থাকিল। সেইদিনা কাৰবীয়ে পাকঘৰত ভাত বনাওঁতে দুয়োজনীয়ে বহুত আনন্দ কৰিলে। দীপিকাই কাৰবীক জোকাৰি লৈ ক'লে, কি কথা কাৰবী, তোক বৰ মন মাৰি থকা যেন লাগিছে। মই এদিনত খুৰা খুৰীৰ আগত একো নুশুনিলোঁ, কিন্তু তই যিমানেই লুকুৱাবলৈ চেষ্টা কৰ, মই তোৰ ল'ৰালিৰ বান্ধৱী, আটাইতকৈ ভাল বান্ধৱী হয়। তোৰ কিবা এটা হ'লে ভালদৰে বুজি পাওঁ কি কাৰণত তোৰ এই অৱস্থা হৈছে। তই তোৰ আটাইতকৈ মৰমৰ বান্ধৱীকো নকওঁনে? দীপিকাই হোটেলত কাৰবীৰ চকু চলচলীয়া হ'ল। তাই কান্দিবলৈ ধৰিলে। কাৰবীয়ে ইমানে কান্দোনত ভাগি পৰিল যেন তাইৰ মুখৰ মাত নাইকিয়া হ'ল। দীপিকাই কাৰবীক এনেদৰে কন্দা কাৰণ দেখি ভয় খালে। দীপিকাই ক'লে, কি কথা কাৰবী, মই তোক কিবা নুসুধিবলগীয়া কথা সুধিলোঁ নি? কাৰবীয়ে দীপিকাক সাৱটি ধৰিলে আৰু ক'লে, তয়েতো আছ যাক মই সকলো কথাই ক'ব পাৰোঁ, কিন্তু এতিয়া একো নকওঁ। আজি তই মোৰ লগতে হ'বি। কাৰবী আৰু দীপিকাই ৰাতি আহাৰ খোৱা পাছত শুবলৈ গ'ল। কাৰবীয়ে কথা আৰম্ভ কৰাৰ আগতে দীপিকাই হ'বলগীয়া দৰা অংকিতে ফোন কৰিলে। দীপিকাই ফোনত কথা পাতিবলৈ ধৰিলে। দীপিকা আৰু অংকিতে নিজৰ নতুন জীৱনক লৈ মিঠা মিঠা কথা আৰম্ভ কৰিলে। দুয়োৱে মিঠা মিঠা কথা বহুত সুখী হৈছিল। অংকিতৰ লগত কথা পতা দীপিকাক দেখা পাই এনে লাগিছিল যেন দীপিকাই অংকিতৰ লগত কথা পাতি জীৱনৰ সকলো সুখেই পাইছিল। দীপিকাক কথা পতা দেখি কাৰবীও নিজৰ অতীতত সোমাই পৰিল আৰু ভাবিবলৈ ধৰিলে, যেতিয়া মোৰ বিয়া ঠিক হৈছিল ময়ো এনেদৰেই ফোনত শুভমৰ লগত কথা পাতি সুখী হৈছিলোঁ। শুভমেও মিঠা মিঠা কথা পাতি নিজৰ ভালপোৱাত মোক সামৰি লৈছিল। তেতিয়া শুভমৰ লগত কথা পাতি মোৰ এনে লাগিছিল যেন পৃথিৱীৰ সকলো সুখেই মই পালোঁ। কিন্তু বিয়াৰ পাছত সকলো শেষ হৈ গ'ল। কাৰবীয়ে দীপিকাক কথা পাতি থকা দেখি ভাবিবলৈ ধৰিলে, ঈশ্বৰে নকৰক যেন দীপিকাৰ লগতো এনে কিবা নহয় যাতে, নহ'লে তাইৰ জীৱনটো ধ্বংস হৈ যাব। কাৰবীয়ে এইবোৰ ভাবি থাকোঁতে দীপিকাৰ ফোনটো ৰাখিলে। অংকিতৰ লগত কথা পতাৰ পাছত দীপিকাক দেখি এনে লাগিল যেন তাইৰ মুখমণ্ডল আগতকৈ বেছি জিলিকি উঠিছিল। দীপিকাক কাৰবীৰ ফালে চাই ক'লে, ক্ষমা কৰি দিবি, অংকিতৰ ফোন আহি গ'ল। এতিয়া ক, কি কথা, কি কথাৰ বাবে তই ইমান কান্দিছিলি? দীপিকাই ক'লে, সাৱটি ধৰি তাইক ফেকুৰি ফেকুৰি কান্দিল। কাৰবীয়ে কান্দি কান্দি ক'লে, দীপিকা, শুভমৰ লগত বিয়াত বহাৰ সিদ্ধান্ত মোৰেই আছিল, কাৰণ মই সৰুৰে পৰা ধুনীয়া ল'ৰা পচন্দ কৰিছিলোঁ। শুভম দেখিবলৈ বহুত ধুনীয়া ল'ৰা আছিল। শুভম দেখি তেওঁ কিবা এটাৰ প্ৰতি দুৰ্বল। শুভমে মোক ভাল নাপায়, আন কাৰোবাকে ভাল পায়। দীপিকাই কাৰবীৰ কথা শুনি ক'লে, এয়া তই কি কৈছ, তোৰ আৰু শুভমৰটো ভাল পাই বিয়া বহিছিলি, এনে কেনেদৰে হ'ব পাৰে? শুভমে তোক বহুত ভাল পাইছিল, বিয়াৰ আগতে তোক প্ৰতি সপ্তাহে শুভমে তোক লগ কৰিবলৈ আহিছিল, সেই কথা মই মানি ল'বই নোৱাৰোঁ। কাৰবীয়ে ক'লে, এয়া সঁচা, বিয়াৰ আগতে শুভমে মোক বহুত ভাল পাইছিল আৰু এতিয়াও বহুত মৰম কৰে, মোক কোনোফালৰ পৰা কষ্ট অনুভৱ কৰিবলৈ নিদিয়ে। কিন্তু যিটো সত্য কথা মই তোক ক'বলৈ ওলাইছোঁ, সেয়া শুনিলে তই সত্যটোক মানি ল'বলৈ তোৰ কষ্ট হ'ব। শুভমে ছোৱালীক নহয় এটা ল'ৰাক ভাল পায়। দীপিকাই কাৰবীৰ এই কথা শুনি বিজুলী পৰাৰ দৰে থৰ লাগিল। দীপিকাই ক'লে, এয়া তই কি কৈছ? অঁ, মই যি কৈছোঁ সঁচাই কৈছোঁ আৰু এয়াই সত্য। দীপিকাই সুধিলে, এইবোৰ তই কেনেকৈ জানিলি? কাৰবীয়ে ক'লে, এদিন পুৱা শুভম গা ধুবলৈ গৈছিল আৰু সেই সময়ত শুভমৰ মোবাইলত এটা ল'ৰাৰ ফোন আহিল। সেই ফোনটো মই ৰিচিভ কৰিছিলোঁ। সেই ল'ৰাটো বৰ ল'ৰালৰি ভাৱত আছিল। সি ভাবিলে শুভমে ফোনটো ৰিচিভ কৰিছিল আৰু সেইবাবে ল'ৰাটোৱে নিজৰ মনৰ কথা সকলো ক'লে। এই সকলোবোৰ কথা শুনাৰ পাছত তৎক্ষণাত মই কাটি দিলোঁ। কিন্তু ল'ৰাটোৱে পুনৰ ফোন কৰিছিল, তেতিয়া শুভম গা ধুই কোঠালৈ আহিছিল। তাৰপাছত শুভম আৰু সেই ল'ৰাটোৰ মাজত কি কথা হ'ল মই নাজানো, কিন্তু সেইদিনাৰ পৰা মই অনুভৱ কৰিছিলোঁ যে মোক মিছা মতা হৈছে, সেইবাবে শুভমে মোক বেছি সময় নিদিয়ে। এই সকলোবোৰ কথা শুনি দীপিকা খঙত জ্বলি পকি উঠিল আৰু তাই কাৰবীক ক'লে, ইমানবোৰ হৈ গ'ল তই সহ্য কৰি আছ, এই বিষয়ে তই কাকো কিয় একো কোৱা নাই? কাৰবীয়ে ক'লে, কাক ক'ম, কোনে মোৰ কথা বিশ্বাস কৰিব, ওলোটাই মোৰহে বদনাম হ'ব, এই স্বামী এটা ল'ৰাক ভাল পায় বুলি। দীপিকাই ক'লে, কিন্তু তথাপিতো তই শুভমৰ লগত এই বিষয়ে কথা পাতিব লাগিছিল, তোক বিয়া কৰোৱাই তাৰ তোৰ জীৱন কিয় ধ্বংস কৰিলে? কৰবীয়ে ক'লে, অ' মই শুভমৰ লগত কথা পাতিম বুলি ভাবিছোঁ, কিন্তু অলপ ভয় খাই আছোঁ, সেইবাবে সঠিক সময় আহিলে কথা পাতিম। দীপিকাই ক'লে, কোনো সঠিক সময় নাহে, মই মনে মনে থকা বিধৰ নহয়, তই এতিয়াই শুভমক মাত, শুভমৰ লগত মই কথা পাতিম। কাৰবীয়ে ক'লে, নালাগে দীপিকা,
স্বামী স্ত্রীর মাজত তই নুসুমাবি, মিছাতে কথা ডাঙৰ হব। দীপিকা বহুত স্বাভিমানী আৰু নিজৰ কথাত অটল থকা ছোৱালী আছিল। তাইক ৰবিক কলে, কোনটো স্বামী, কিহৰ স্বামী, মই নামানো এনে স্বামী, মই কেৱল তোৰ ভাল বান্ধৱীয়ে নহয় তোৰ বাই ভনীও, মোৰ ভনীৰ লগত ইমান ডাঙৰ কথা আৰু এইদৰে মই সহ্য কৰি কেনেকৈ। দীপিকাই তৎক্ষণাত শুভমলৈ ফোন কৰিলে আৰু শুভমক কোঠালৈ মাতি আনিলে। দীপিকাই শুভমক ক'লে, শুভম, মই তোমাক কিবা সুধিব বিচাৰিছোঁ, যদি মই কিবা ভুল কৈছোঁ তেনেহ'লে মোক ক্ষমা কৰি দিব। শুভম, তুমি প্ৰথমে কোৱা, তুমি কাৰোবাক ভাল পোৱা নে আন কাৰোবাক? শুভমে দীপিকাক ক'লে, এয়া কেনেধৰণৰ প্ৰশ্ন? কাৰোবাক মোৰ পত্নী, যেতিয়া মই তাইক ভাল পাওঁ। দীপিকাই ক'লে, হীৰত সেন্দুৰ দিলেই, অগ্নিক সাক্ষী কৰি হোমৰ গুৰিত বহিলে কোনো স্বামী স্ত্ৰী হৈ নাযায়। সকলোৱে ভাবে এজন পুৰুষ আৰু নাৰীৰ বিয়া হ'লে দুয়ো স্বামী স্ত্ৰী হৈ গ'ল আৰু এজনে আনজনক বহুত ভাল পায়। কিন্তু প্ৰয়োজনীয় নহয় যে প্ৰতিটো সম্বন্ধত এই কথাটো সঁচা হয়। এতিয়া তুমি নিজকে চাই লোৱা, কাৰোবাৰে তোমাৰ পৰা কি বিচাৰে, মৰম, ভাল পোৱা, সন্মান, এইবোৰ একান্তভাৱেও। কিন্তু শুভম, তোমাৰ ওপৰত সেই কথা নাই, তুমি এটা কথাত বেয়া নাপাবা। মনে বিচাৰিলেও কৰবীয়ে মোক তোমাৰ সকলো কথা ক'লে, কেতিয়ালৈ তাই এনেদৰে মৰি মৰি জীয়াই থাকিব? তাইতো মানুহহে ন, তুমি সকলোবোৰ জনাৰ পাছতো মোক উত্তৰ দিছা যে তুমি কাৰোবাক ভাল পোৱা, কিন্তু কিয় শুভম, তোমাৰ দুৰ্বলতা আনৰ বাবে, যেতিয়া তুমি কিয় কাৰোবাক বিয় কৰোৱা তাইৰ জীৱনটো শেষ কৰি দিলা? শুভমে ক'লে, দীপিকা, তুমি সত্য কৈছা, কিন্তু মোৰো এটা চিন্তা আছে। মই ঘৰখনৰ একমাত্ৰ পুত্ৰ, মই যদি কোনোবা ছোৱালীক বিয়া নকৰালোঁ হয় তেতিয়া মোৰ ঘৰৰ বদনাম হ'ল হয়। তেতিয়াই দীপিকাই ক'লে, এই বদনামৰ বাবে আন কাৰোবাই কিয় শাস্তি ভুগিব লাগে? ভুল তুমি কৰিবা আৰু শাস্তি আনে ভুগিব, এয়া কেনেধৰণৰ তোমাৰ চিন্তা শুভম? এই মুহূৰ্তত সিদ্ধান্ত লোৱা যে তুমি কাৰোবাৰ লগত থাকিব বিচাৰা, তুমি সকলোবোৰ এৰিব লাগিব, তোমাৰ তন মন ধন কাৰোবাৰ ওপৰত সমৰ্পণ কৰিব লাগিব। যদি তুমি এয়া মানি লোৱা তেতিয়াহে কাৰোবী তোমাৰ ঘৰত থাকিব, নহ'লে নাথাকে। এই সকলোবোৰ শুনাৰ পাছত শুভমে কাৰোবীৰ ফালে চাই ৰ'ল। কাৰোবীৰ দুচকুত বহুত চকু পানী আৰু এটা আশা আছিল যে শুভমে মোক অন্তৰৰ পৰা নিজৰ পত্নীৰূপে স্বীকাৰ কৰি লয়, সেয়া সকলো মৰম ভাল পোৱা সন্মান দিয়ে যেনে এগৰাকী পত্নীয়ে পায়। শুভমে কাৰোবীৰ দুচকুত চকু পানী দেখা পাই তাইক সাৱটি লয়, কয়, কাৰোবী মোক ক্ষমা কৰি দিয়া, মই এয়া পাহৰি গৈছিলোঁ তুমি মোৰ অৰ্ধাংগিনী বুলি। আজিৰে পৰা মই তোমাৰ ওচৰত প্ৰতিজ্ঞা কৰিলোঁ, মই তোমাৰ বাহিৰে আন কাকোৱে নাচাওঁ। বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটো শুনি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ, নমস্কাৰ।